কাৰিকৰী দিশত আৰু এক চমৎকাৰ দেখুৱালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। দেওবাৰৰ দিনটোত প্ৰধানমন্ত্ৰী মোদীয়ে নতুন দিল্লীত বহি দেশৰ সাংসদ আৰু বিধায়কসকলৰ সৈতে কথা পাতিলে। শেহতীয়াভাৱে প্ৰৱৰ্তিত নমো এপছৰ জৰিয়তে বিভিন্ন বিধায়ক আৰু সাংসদৰ সৈতে মোবাইলত কথা পাতিলে প্ৰধানমন্ত্ৰী মোদীয়ে। প্ৰধানমন্ত্ৰীৰ মুখত অসমৰ পিঠাৰ কথা, প্ৰধানমন্ত্ৰীৰ মুখত অসমৰ বিহুৰ কথা। মোদীয়ে প্ৰশংসা কৰিলে অসমৰ পিঠাৰ। বিহুৰ বতৰত পূৰ্বে হেনো মোদী অসমলৈ আহিছিল, বিভিন্ন ধৰণৰ চাউল দেখিছিল। হয়, প্ৰধানমন্ত্ৰী মোদীয়ে নতুন দিল্লীৰ পৰা এইদৰে নমো এপছৰ জৰিয়তে কথা পাতিলে বিজেপি বিধায়ক নুমল মুবিনৰ সৈতে। বিজেপি বিধায়ক নুমল মুবিনৰ কাষত আছিল বিজেপিৰ সাধাৰণ সম্পাদক দিলীপ শইকীয়া। আসাম কে সারে লোগো কে ওর সে আপকো আসাম কে নয়া সাল ওর রঙালি বিহু কে শুভেচ্ছা জানাতা হুঁ। আপকো ভি বহুত বহুত মানে উস দিন তো শুভকামনায় সবকো দে দি থি, আজ ফির সে একবার রূবরু মে মুঝে শুভকামনায় দেনে কা মৌকা মিলা হ্যায়। পহলে তো মে খুদ বিহু কে সময় আপকে আতা থা। বাংলাদেশৰ পৰা আহিয়ে মোদীয়ে খবৰ লৈছিল ব্ৰহ্মপুত্ৰৰ। ব্ৰহ্মপুত্ৰৰ পানী বাঢ়িছে। দিল্লীত বহি খবৰ ললে মোদীয়ে। মোমিনজী নমস্তে। নমস্কাৰ প্ৰধানমন্ত্ৰীজী, প্ৰণাম। আপক প্ৰণাম। ক্যা হ্যায়, মানে সুনা ব্ৰহ্মপুত্ৰ মে পানী বঢ় ৰহা হ্যায়, ক্যা বাত হ্যায়? थोड़ा थोड़ा बढ़ रहा है, अभी बाढ़ आने वाला है, ये सीजन है। मैं कल जब विदेश से आया तो तुरंत मैंने जानकारी पाई थी, तो मुझे पता चला कि ब्रह्मपुत्रा में पानी बढ़ रहा है, तो मैंने जो भी इंस्ट्रक्शन देना चाहिए देना शुरू कर दिया था। कल आते ही, विदेश से आते ही मैं फोन पे बैठ गया था। एक कथोपकथनर समय विधायक नुमल मुबिने नमो एप्स तो व्यापक हार प्रसार करार बे কি কৰিব লাগিব সেই বিষয়েও প্ৰধানমন্ত্ৰীৰ পৰা জানিব বিচাৰে। ব্যুৰো ৰিপৰ্ট, DY365।